নমস্কাৰ, মই শিৱ থাপা। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালে পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। জয় আই অসম। নমস্কাৰ, মই শিৱ থাপা। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালে পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। জয় আই অসম। নমস্কাৰ, মই শিৱ থাপা। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালে পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। জয় আই অসম। নমস্কাৰ, মই শিৱ থাপা। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালে পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। জয় আই অসম।